বৰডুমছাত নিষিদ্ধ ড্ৰাগছসহ আটক কুখ্যাত ড্ৰাগছ বেপাৰী বৰডুমছা আৰক্ষী থানাৰ অন্তৰ্গত 2 নং তালপথাৰৰ পৰা আটক কৰা হৈছে ড্ৰাগছ বেপাৰী মৌসম বৰুৱাৰ পত্নীক আৰক্ষীয়ে অভিযান বিষয়ে সম্ভেদ পাই ঘটনাস্থলীৰ পৰা পলায়ন কৰে কুখ্যাত ড্ৰাগছ বেপাৰী মৌসম বৰুৱা অভিযানকাৰী দলে 20 পেকেটত প্ৰায় 200 গ্ৰাম ব্ৰাউন সুগাৰ জব্দ কৰিবলৈ সক্ষম হয় দীৰ্ঘদিন ধৰি দম্পতীয়ে অঞ্চলটোত নিষিদ্ধ ড্ৰাগছৰ অবৈধ বেহা চলাই আহিছিল পলাতক মৌসম বৰুৱাক বিচাৰি আৰক্ষীয়ে বৰ্তমানেও অভিযান অব্যাহত ৰাখিছে আমি একেবাৰে জনাবলৈ চেষ্টা কৰিছোঁ ডিগবৈৰ পৰা অহা এইটো খবৰ বৰডুমছাত নিষিদ্ধ ড্ৰাগছসহ আটক হৈছে কুখ্যাত ড্ৰাগছ বেপাৰী বৰডুমছা আৰক্ষীৰ থানাৰ অন্তৰ্গত 2 নং তালপথাৰৰ পৰা আটক কৰা হৈছে ড্ৰাগছ বেপাৰী মৌসম বৰুৱাৰ পত্নীক তেওঁৰ নামটো হ'ল মৌসম বৰুৱা আৰু তেওঁ মদন বুলিও কোৱা হয় আৰু তেওঁৰ ৱাইফ আমি খবৰ পাই আছিলোঁ তেওঁলোকে ড্ৰাগছৰ হেৰি বিজনেছ কৰে বুলি আৰু এতিয়া খবৰ পালোঁ যে তেওঁলোকে ঘৰতে ৰাখিছিলে আৰু সেইটোৰ মতেদি আৰু এইটো চাৰ্চ অপাৰেশ্যনত 20 পেকেট ছাছপেক্টেড হেৰইন পোৱা গ'ল আৰু সেইখিনি ওজন কৰা হ'ল আমাৰ ইয়াতে স্পটতে ওজন কৰাৰ পিছত 251 গ্ৰামছ ওলাইছে